ইমান সাইজ যদি এজনী কিনিবলৈ যায় কিমান মান হ'ব বাহিৰৰ পৰা যদি আনিবলৈ যায় 1 লাখ পৰা 2 লাখ টকা হৈ যায় কপিলা এফালে নন্দিনী নন্দিনী আৰু এফালে রাধে রাধে গীৰ গায় 10-12 লিটাৰ নন্দিনী ৰাধে আমি তিনজনী লগত আছো গীর গায় এজনী কি সাহেবাল গীর আর এটো গীর কোৰ পৰা আনিছে কিনা গীর গায় তো বেসিক্যালি কোৰ মানে यार एज आसिल 1.5 বছৰ দিছিল 1.5 বছৰ কিমান মানে প্রাইসিং কিমান আছিল এটো প্রাইস আমি 1 লাখ টকা তে আনিছিল 1 লাখ টকা আৰু এজনী এজনী 1 লাখ টকা তে আনিছিল 1 লাখ এজনী ইয়াৰ বৰ্ণ হ্যাঁ ইয়াতে বৰ্ণ হৈছে ওকে কিয় ইমান দাম কিয় বেছি হয় বেলেগ গৰু হৈ লওক এজনী 30,000 40,000 টকাত গৰু পোৱা যায় এটো তো হয় কিন্তু ইয়া জেনো পেডিগ্ৰি আছে ৰেকৰ্ড আছে এটো মানে S34 বুল বুলি এটা আছে সাইবালৰ এটো বহুত বেষ্ট কোৱালিটি ভিতৰত আহে যার পৰা হৈছে এটো হল S34ৰ প্ৰডাক্ট সো হেইটো ওপৰত বেছ কৰিহে দাম ব্লাক হয় আৰু একচুয়ালি এই বস্তু নাজানিছিল যে গৰু দাম ব্লাক কেনেকৈ হয় যেহেতু জেনেটিক্স হেইটো ওপৰত দামটো হ'ব সো কি ধুনিয়া এটা ডাঙৰ ডাঙৰ সাইজৰ গীৰ গায় এয়া আপোনালোকে দেখিলে গম পাব মই একদম ধুনিয়া এটো এয়া দেখাইছো এটো সব গীৰ গায় এলোকে ইয়াৰ ওয়েডাৰ লগত মিলিবলৈ একো বেমাৰ চেমাৰ একো প্ৰবলেম নাই কেনেকৈ ৰাখে আপোনালোকে তলত নৰমেল মাটিতে ৰাখে নে নহয় আমাৰ ছাইড আছে ছাইডত ৰাখো মাটিত নে দিনত খুলি দিওঁ খুলি দি দিনত খুলি দিওঁ অকণমান গেজিং কাৰণে আৰু এনে ছাইড আছে ছাইডত ৰাখো আৰু ফিড হিচাপত কি খুৱাই তেওঁলোকক আমি দলিয়া বনাই মিক্স গ্ৰেইনৰ দলিয়া বনাই কিনে দিওঁ সেই দিওঁ খাই দিওঁ এইখিনি আৰু হে হে হেখিনিয়ে দিয়ে ন আপোনালোকে চক এয়া হয় আৰু সেইটো কণ্টেক্ট নাম্বাৰ আছে এয়া কণ্টেক্ট নাম্বাৰ কণ্টেক্ট কৰিব আপোনালোকক তাৰ বিষয়ে কিবা জানিবলগীয়া থাকিলে চ কণ্টেক্ট কৰি ল'ব এখেতলোকৰ লগত গীৰ গায় আৰু আপোনালোকে ধৰি লওক কোনোবাই যদি বিচাৰে যে আনি দিব পাৰে নেকি আপোনালোকে গীৰ গায় এইটো মানে আজিকালি আনি দিয়াত অকণমান অসুবিধা কিয় পাৰ্মিশ্যন লোৱাটো ভূটানৰ আৰু ৰাস্তাৰ বহুত অসুবিধা থাকে আজিকালি সেইকাৰণে যেতিয়া আমি আনো তেতিয়া স্পেচিয়েলি তাতে কাৰোবাৰ কাৰণে আনিব দিব আৰু কিন্তু আমি ইমান ইজি নহয় আৰু ইজি নহয় এইটো আজিকালি যিটো যিবিলাক নিয়ম হ'ল এইবিলাকত আপোনাৰ অকণমান দিগদাৰ ডিফিকাল্ট হয় চ' এয়া দেখিছে ন গীৰ গায় আৰু এইফালে এটা ডাঙৰ আছে এইটো বুল চাহেৱালৰ বুল চাহেৱাল যিটো এই আগত যিটো দেখিছিলে আপুনি চাহেৱাল যিটো পেট দেখিছে তাৰ বুল ৱাও এইটো ভয় লাগিছে এই চক বুল এইটো এইটো মানে খাৰ চাহেৱাল বুল চাহেৱাল ইজ এ ব্ৰিড অফ কেটল নেমড আফটাৰ দ্য ইন দ্য এৰিয়া পাঞ্জাব পাকিস্তান অ'কে ইট ইজ ফাউণ্ড ইন পাঞ্জাব প্ৰভিঞ্চ অফ পাকিস্তান পাঞ্জাব হাৰিয়ানা ৰাজস্থান অ'কে দেখিছে
Sahewal to hole actually Pakistan or hole. It's a breed name after area in Punjab, Pakistan. Aru Punjab province of Pakistan. Sahewal. Mane jagar khor name hole Punjab, Pakistan. So yeah, Sahewal. Yeah, Gujarat hai nu pai. Punjab Pakistan. Punjab province of Pakistan. Punjab, Haryana, Rajasthan, sobre pai. Nickname ki kya se? Nibila gibla. Aru? Yeah, gutey phale. Gir gaya phale wase. Gutey kini aras. So, ekebare horu eta video apnalage jodi sai bhal pale definitely comment ta dibo like eta koribo share koribo thank you.